খবর লৈ আহিছো হোয়াটসঅ্যাপ তো আপোনাৰ চলি আছেনে হোয়াটসঅ্যাপ ব্যৱহাৰকাৰীৰ বাবে এটা জৰুৰী খবৰ এতিয়াৰে পৰা অতি সাৱধান হৈ চলাব আপোনাৰ হোয়াটসঅ্যাপ আৰু হোয়াটসঅ্যাপ যিহেতু বৰ্তমান সময়ত প্ৰায় 80 লাখ একাউণ্ট বন্ধ কৰি দিয়া হৈছে ভাৰতত এই মুহূৰ্তত আমি জনাই আছো এই অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ বন্ধ হৈ পৰিছে নেকি আপোনাৰ হোয়াটসঅ্যাপ একাউণ্ট এতিয়াৰে পৰা হোয়াটসঅ্যাপ ব্যৱহাৰ কৰোতে আপুনি সাৱধান হওক হঠাৎ বন্ধ হৈ পৰিছে 80 লাখ ভাৰতীয়ৰ হোৱাটছএপ হয়তো দ্বিতীয়বাৰৰ যি নিষিদ্ধ কৰিব হোৱাটছএপ সেই দ্বিতীয়বাৰৰ ক্ষেত্ৰত আপোনাৰো হোৱাটছএপ একাউণ্টটো আঁকিব পাৰে এই নম্বৰৰ তালিকাত বিগত এটা মাহত লাখ লাখ ভাৰতীয় লোকৰ হোৱাটছএপ একাউণ্ট বন্ধ কৰি দিয়া হৈছে হোৱাটছএপ ব্যৱহাৰকাৰীৰ বাবে এটা অত্যন্ত জৰুৰী খবৰ হোৱাটছএপৰ প্ৰাইভেচি যি পলিচি থাকে সেই পলিচি উলংঘন কৰাৰ বাবে বন্ধ কৰি দিছে লাখ লাখ হোৱাটছএপ একাউণ্ট এতিয়াৰে পৰা হোৱাটছএপ ব্যৱহাৰ কৰোতে অত্যন্ত সাৱধান হ'ব আপুনি বিভিন্ন আপত্তিজনক বাৰ্তা আৰু তথ্য প্ৰেৰণ কৰাৰ ক্ষেত্ৰত দিয়া অভিযোগৰ ভিত্তিতে বন্ধ কৰি দিয়া হৈছে এই হোৱাটছএপ একাউণ্টসমূহ ভাৰতত লাখ লাখ হোৱাটছএপৰ একাউণ্ট হোৱাটছএপ ব্যৱহাৰকাৰীৰ একাউণ্ট বন্ধ কৰি দিয়া হৈছে 80 লাখ ভাৰতীয়ৰ একাউণ্ট বন্ধ কৰি দিয়া হৈছে হোৱাটছএপৰ কিয়নো বিভিন্ন ধৰণৰ আপত্তিজনক তথ্যৰ লগতে বিভিন্ন ধৰণৰ আপত্তিজনক মেছেজ প্ৰেৰণ কৰা হৈছিল আৰু তাক লৈ বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে হোৱাটছএপৰ তৰফৰ পৰা মেটাৰ তৰফৰ পৰা একাউণ্টসমূহ বন্ধ কৰি দিয়া হৈছে এতিয়াৰে পৰা অত্যন্ত সাৱধানে আপুনি হোৱাটছএপ ব্যৱহাৰ কৰিব যি প্ৰাইভেচি পলিচি থাকে হোৱাটছএপৰ সেই প্ৰাইভেচি পলিচি উলংঘন কৰাৰ বাবেই ভাৰতৰ 80 লাখ হোৱাটছএপ একাউণ্ট বন্ধ কৰি দিয়া হৈছে বৰ্তমান সময়ত আমি সকলোৱে হোৱাটছএপ ব্যৱহাৰ কৰোঁ হোৱাটছএপ ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত প্ৰাইভেচি পলিচি যিসকল লোকে উলংঘন কৰিছে তেওঁলোকৰ বাবে এয়া অত্যন্ত জৰুৰী খবৰ বিভিন্ন ধৰণৰ আপত্তিজনক মেছেজ বিভিন্ন ধৰণৰ আপত্তিজনক তথ্য আপুনি প্ৰেৰণ কৰিছে হোৱাটছএপৰ জৰিয়তে তেনেহ'লে আপোনাৰ হোৱাটছএপো বন্ধ হ'ব পাৰে বন্ধ কৰি দিব পাৰে আপোনাৰ হোৱাটছএপ একাউণ্টটো যিহেতু বৰ্তমান সময়ত অত্যন্ত প্ৰয়োজনীয় বুলি ক'লেও ভুল কোৱা নহ'ব এই হোৱাটছএপটো কিয়নো হোৱাটছএপ একাউণ্টৰ জৰিয়তে আমি বিভিন্ন ক্ষেত্ৰত আমি সংযুক্ত হৈ থাকোঁ আৰু এই হোৱাটছএপ একাউণ্ট বিগত এটা মাহত লাখ লাখ ভাৰতীয়ৰ একাউণ্টছ বন্ধ কৰি দিয়া হৈছে আৰু বৰ্তমানলৈকে 80 লাখ ভাৰতীয়ৰ একাউণ্টছ বন্ধ কৰি দিয়া হৈছে কেৱল মাত্ৰ হোৱাটছএপৰ প্ৰাইভেচি পলিচি উলংঘন কৰাৰ বাবেই বন্ধ কৰি দিয়া হৈছে একাউণ্টসমূহ এতিয়াৰে পৰা অত্যন্ত সতৰ্ক হৈ থাকিব কোনো ধৰণৰ আপত্তিজনক মেছেজ কোনো ধৰণৰ আপত্তিজনক তথ্য হোৱাটছএপৰ জৰিয়তে প্ৰেৰণ কৰাৰ ক্ষেত্ৰত এতিয়াৰে পৰা সতৰ্ক হৈ থাকিব এলাৰ্ট হৈ থাকিব হোৱাটছএপ ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত আপুনি অত্যন্ত সাৱধান হ'ব প্ৰাইভেচি পলিচি যাতে উলংঘন নকৰে প্ৰাইভেচি পলিচি উলংঘন কৰিলেই হোৱাটছএপ আপোনাৰ হোৱাটছএপ একাউণ্ট বেন হ'ব পাৰে ইতিমধ্যে 80 লাখ ভাৰতীয়ৰ একাউণ্ট বেন কৰি দিয়া হৈছে বন্ধ কৰি দিয়া হৈছে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই বাতৰি সম্প্ৰচাৰ কৰা হৈছে কিয়নো ভাৰতত ইমানেই বেছি আপত্তিজনক মেছেজ ইমানেই বেছি আপত্তিজনক তথ্য বা প্ৰাইভেচি পলিচি উলংঘন কৰিছে বৰ্তমানলৈকে বিগত এটা মাহত 80 লাখ ভাৰতীয়ৰ হোৱাটছএপ একাউণ্ট বন্ধ কৰি দিয়া হৈছে হঠাতেই বন্ধ হৈ পৰিছে 80 লাখ ভাৰতীয়ৰ হোৱাটছএপ একাউণ্ট আপোনাৰ হোৱাটছএপ একাউণ্টটো ঠিকেই চলি আছেনে নে বন্ধ হৈ পৰিছে নেকি আপোনাৰ হোৱাটছএপ একাউণ্ট যদি আপুনি প্ৰাইভেচি পলিচি উলংঘন কৰিছে বিভিন্ন আপত্তিজনক তথ্য বা মেছেজ প্ৰেৰণ কৰিছে তেনেহ'লে আপুনি সতৰ্ক হৈ থাকক কাৰোবাৰ মেছেজ চিন কৰাৰ আগতো 10 বাৰ ভাবি চাব অচিনাক্ত নম্বৰৰ পৰা অহা বিভিন্ন ধৰণৰ আপত্তিজনক মেছেজ আপত্তিজনক তথ্য আপুনি ভুলতো ক্লিক নকৰিব বা চিন নকৰিব সেই মেছেজে আপোনাৰ বাবে বিপদ কঢ়িয়াব পাৰে সেই মেছেজ চিন কৰিলে প্ৰাইভেচি পলিচি উলংঘন হৈ যাব পাৰে বা হোৱাটছএপৰ একাউণ্টৰ যি প্ৰাইভেচি পলিচি থাকে সেয়া উলংঘন নকৰিব যদি উলংঘন কৰে তেনেহ'লে আপোনাৰো একাউণ্ট বন্ধ হৈ পৰিব পাৰে যিকোনো মুহূৰ্ততে কিয়নো লাখ লাখ ভাৰতীয়ৰ ইতিমধ্যে হোৱাটছএপ একাউণ্ট বন্ধ হৈ পৰিছে বিগত এটা মাহত 80 লাখ ভাৰতীয়ৰ হোৱাটছএপ একাউণ্ট হোৱাটছএপ মেটাৰ তৰফৰ পৰা বন্ধ কৰি দিয়া হৈছে